Welcome to Assamese Gyan YouTube channel. Aji ako eti guruttopurno video loi apunalokor majole ahilo. To bohuto sar baidoye mok message phone kori asile je Shiksha Setu portalot chatro chatri hokolo data khini update kora hoise already. To etia login kori jetia sai gote khini not enrollment buli dekhoi ase aru kisuman sare ako koise chatro chatri hokolor ji photo by image te loke add koribo pora nai. তো আজি দুটা প্রবলেম লৈ আপোনালোকৰ মাজত আলোচনা কৰিম আৰু ইয়াৰ সলুচন দিম সলভ কৰি দেখুৱাই দিম এটো ভিডিও চোৱাৰ পিছত আৰু বেলেগ ভিডিও চোৱাৰ প্ৰয়োজন নহব তো বলক আজিৰ ভিডিওটি সময় নষ্ট নকৰি আৰম্ভ কৰো আৰু আপুনি যদি মোৰ ভিডিও প্ৰথমবাৰ চাইছে প্লিজ চেনেলটি সাবস্ক্রাইব কৰি ৰাখিব মই শিক্ষাৰ লগত জড়িত নতুন নতুন তথ্য আপোনালোকৰ লগত শেয়ার কৰো যিখিনি প্ৰবলেম আছে সলভ কৰাৰ চেষ্টা কৰো বলক তো ইয়াতে চাওক আপুনি যেতিয়া ওয়েবসাইট ওপেন কৰিব তেতিয়া লগইন কৰিব আহিব মই ভাবো আপোনালোকে এইখিনি পাৰিব তো ইন্টাৰ ইউজাৰ নেম ইয়াতে স্কুলৰ ডাইস কোড হ'ব পাসওয়ার্ডটো স্কুলৰ নিজা পাসওয়ার্ড থাকে আৰু যদি না থাকে তেতিয়া হলে school@123 দিব তাৰ পিছত ইয়াতে কেপচা জেনেকো আছে সেম টু সেম দিব M5J6 এটো দিব তাৰ পিছত লগইনক ক্লিক কৰিব ক্লিক কৰাৰ লগে লগে ইয়াতে চাওক ড্যাশবোর্ড ওপেন হৈছে স্কুলৰ যিখিনি ডাটা ইয়াতে শ্ব' কৰিছে টিচাৰ ৰেজিষ্ট্ৰেশ্যনছ টিচাৰ আছে আমাৰ দুজন আৰু ছাত্ৰ ছাত্ৰী 68 তো ইয়াতে ছাত্ৰ ছাত্ৰী ৰেজিষ্ট্ৰেশ্যন কৰা হৈছে ছাত্ৰ ছাত্ৰীৰ ডাটাখিনি আপডেট কৰা হৈছে কিন্তু শিক্ষা সেতু পৰ্টেলত এতিয়ালৈকে এনৰোল হোৱা নাই তো এইখিনি আপোনালোকে ভালদৰে বুজি ল'ব যে আমি যেতিয়া ৰিমছ এপত তথ্যখিনি আপডেট কৰিছিলোঁ ডাটাখিনি দিছিলোঁ সেইখিনি ডাটাহে আমি শিক্ষা সেতু পৰ্টেলত আপডেট কৰিছোঁ এতিয়ালৈকে কিন্তু আমি ছাত্ৰ ছাত্ৰীসকলৰ ডাটাখিনি এনৰোলমেণ্ট সম্পূৰ্ণভাৱে হোৱা নাই তো কিদৰে কৰিব সেইকাৰণে আপোনালোকৰ নট এনৰোলমেণ্ট বুলি শ্ব' কৰিছে কিদৰে এনৰোলমেণ্ট কৰিব আজি এইটো ভিডিঅ'ত আপোনালোকৰ লগত শ্বেয়াৰ কৰিম অলপ ভালদৰে চাব মনোযোগেৰে তো কিদৰে কৰা হয় গোটেইখিনি আৰু ফটো আপলোডৰ যিটো ইছ্যু আছিলে সেইটোও চলভ হ'ব ইয়াতে তো এনৰোলমেণ্ট কৰা হ'লে কেনেকুৱা আহিব চাওক ইয়াতে এনৰোল বুলি দেখুৱাইছে ইয়াতে এনৰোল বুলি দেখুৱাইছে তো আপোনালোকৰো এনৰোল বুলি দেখুৱাব মই প্ৰচেছটো আপোনালোকৰ লগত শ্বেয়াৰ কৰিম এই চাওক দুজন ছাত্ৰ ছাত্ৰীৰ আমাৰ এনৰোলমেণ্ট হৈছে তো বলক ছাত্ৰ ছাত্ৰীসকলৰ ডাটাখিনি ফুল্লি আপডেট বা এনৰোল কৰিবলৈ আপোনালোকে দুটা প্ৰচেছ ফ'ল' কৰিব লাগিব আৰু প্ৰচেছ দুটা একেবাৰে ইজি আপোনালোকে জাষ্ট অলপ মনোযোগেৰে চাব তো শিক্ষা সেতুৰ এটা এপ আছে আৰু এটা পৰ্টেল আছে আপোনালোকে ডাটাখিনি যেতিয়া আপডেট কৰিছিলে ছাত্ৰ ছাত্ৰীসকলৰ তেতিয়া এইটো পৰ্টেলৰ থ্ৰুৱেদি কৰিছিল চাগে তো পৰ্টেলৰ যিখিনি ডাটা আপডেট কৰিছে সেইখিনি ঠিকেই আছে আপডেট কৰিব লাগিব আগত আপডেট কৰিব লাগিব তাৰপিছতহে এনৰোল কৰিব লাগিব নহ'লে ভুল তথ্যখিনি এনৰোল হৈ যাব তো ফাৰ্ষ্ট ষ্টেপ হৈছে আপডেট কৰা তাৰপিছত এনৰোল কৰা এনৰোল কৰাৰ কাৰণে আপোনালোকে শিক্ষা সেতু যিটো এপ আছে সেইটোৰ সহায় ল'ব লাগিব তো শিক্ষা সেতু এপ কেনেকৈ ডাউনলোড কৰিব গুগল প্লে ষ্ট'ৰত গৈ আপোনালোকে শিক্ষা সেতু এপ বা পৰ্টেল বুলি চাৰ্চ কৰিব তাৰপিছত এনেকৈ এটা লগ' দেখা পাব তাতে ক্লিক কৰাৰ লগে লগে ইনষ্টল হৈ যাব ইনষ্টল বুলি এটা অপশ্যন আহিব ইনষ্টল কৰি ল'ব ইনষ্টল কৰাৰ পিছত সেই এপটো অ'পেন কৰিব অ'পেন কৰিলে আপোনাৰ এনেকুৱা ইণ্টাৰফেচ দেখা পাব শিক্ষা সেতু যিটো এপ আছে সেইটো সেই একেই প্ৰচেছ আপোনালোকে ফ'ল' কৰিব লাগিব স্কুলৰ ডাইচ কোড হ'ব আপোনাৰ ইউজাৰ নেম আৰু পাছৱৰ্ড আপোনাৰ নিজৰ পাছৱৰ্ড হ'ব স্কুলৰ নহ'লে school@123 দিলেই হৈ যাব তো লগইন কৰাৰ পিছত আপোনালোকে ইয়াতে চাওক ষ্টাফ এনৰোলমেণ্ট ষ্টাফ এটেণ্ডেঞ্চ ষ্টুডেণ্ট এনৰোলমেণ্ট ষ্টুডেণ্ট এটেণ্ডেঞ্চ এনেকৈ কিছু অপশ্যন পাব আৰু লগইন কৰাৰ লগে লগে আপোনাৰ স্কুলৰ নেম ওপৰত শ্ব' কৰিব তো আপোনাৰ স্কুল হয়নে নহয় সেইটো কনফাৰ্ম কৰাৰ বাবে ইয়াতে আপুনি স্কুলৰ নেম দেখা পাব তো আপুনি স্কুলৰ ছাত্ৰ ছাত্ৰীসকলৰ এনৰোলমেণ্ট কৰিব গ'লে ষ্টুডেণ্ট এনৰোলমেণ্ট বুলি এটা অপশ্যন আছে ইয়াতে ক্লিক কৰিব ক্লিক কৰাৰ লগে লগে আৰু এটা কথা যিসকল ছাৰ বাইদেউয়ে ছাত্ৰ ছাত্ৰীসকলৰ ইমেজ আপলোড কৰাত প্ৰব্লেম পাইছে এইটো এপৰ থ্ৰুৱেদি
আপোনাৰ ছাত্ৰ ছাত্ৰীসকলৰ ইমেজ আপলোড হৈ যাব। তো চাই যাওক কেনেকৈ আপলোড হয়, দেখুৱাই দিম মই। তো বলক লাইভ দেখুৱাইছোঁ মই স্কুলৰ ছাত্ৰ ছাত্ৰীসকলৰ যেতিয়া কৰিছোঁ তেতিয়া মই স্ক্ৰীন ৰেকৰ্ডিং অন কৰিছোঁ যাতে আপোনালোককো দেখুৱাব পাৰোঁ। তো আপোনালোকৰো হেল্প হোৱাকৈ মই এইখিনি কাম কৰিছোঁ। বলক চাই লওক লাইভ ডেমো। ষ্টুডেণ্ট এনৰোলমেণ্টত ক্লিক কৰাৰ লগে লগে এনেকৈ আপোনাৰ স্কুলৰ ক্লাছসমূহ শ্ব' কৰিব। মোৰ এল পি স্কুল হয় সেইকাৰণে ইয়াতে 1-2 এইখিনি শ্ব' কৰিছে। আপোনাৰ যিটো স্কুল হয় সেইটো শ্ব' কৰিব। তাৰপিছত আপুনি যিটো ক্লাছৰ ছাত্ৰ ছাত্ৰীসকলৰ এনৰোলমেণ্ট কৰিব খোজে তো সেইটো ক্লাছত ক্লিক কৰিব। তো আৰু এটা কথা, যেতিয়া আপোনালোকে এনৰোলমেণ্ট কৰিব সেইটো সময়ত আপোনাৰ ছাত্ৰ ছাত্ৰী আপোনাৰ ওচৰত থাকিব লাগিব, যিহেতু ইনষ্টেণ্ট হ'ব, আপোনাৰ কেমেৰা অন হ'ব, মোবাইলৰ কেমেৰা অন হ'ব, তাৰপিছতহে কামখিনি হ'ব। তো আপুনি স্কুলত গৈ কামখিনি কৰিব লাগিব আৰু লক্ষ্য ৰাখিব যেতিয়া এনৰোলমেণ্ট কৰিব তেতিয়া যাতে ছাত্ৰ বা ছাত্ৰীজনী ইউনিফৰ্মত থাকে। ইউনিফৰ্মত থাকিলে ভাল, যিহেতু সেই ফটো আপডেট হৈ যাব, এনৰোল হৈ যাব। তো কিদৰে কৰিব দেখুৱাই দিছোঁ। তো মই ক্লাছ ফ'ৰৰ এজনী ছাত্ৰী মই কৰিম। ইয়াতে চাওক ওপৰত কেমেৰাৰ ছবি আছে। তো আপুনি ফ্ৰণ্ট কেমেৰা বা বেক কেমেৰা দুয়োটাই ব্যৱহাৰ কৰিব পাৰে। কেমেৰাৰ ছবিত আপুনি ক্লিক কৰিব। ফ্ৰণ্ট কেমেৰা হৈছে আপুনি সন্মুখৰ পৰা যদি ফটো ল'ব বিচাৰে, আৰু বেক কেমেৰা হৈছে আপুনি নিজে ধৰি থাকিব আৰু পিছফালে ছাত্ৰ বা ছাত্ৰীজনী থাকিব। তো ফ্ৰণ্ট কেমেৰাটো ইউজ কৰিব যেতিয়া আপুনি টিচাৰ হিচাপে কৰিব তেতিয়া, আৰু ছাত্ৰ ছাত্ৰীসকলক কৰাৰ সময়ত বেক কেমেৰা ইউজ কৰিব পাৰে। কিন্তু বেক কেমেৰা ইউজ কৰিলে কি হয়, অলপ ব্লাৰি আহে, ফটো ব্লাৰ হয় অলপ। তো আপুনি যিজন ষ্টুডেণ্টৰ এনৰোল কৰিব খোজে তাৰ নামৰ ওপৰত ক্লিক কৰিব। মই ক্লিক কৰিলোঁ, চাওক ইয়াতে কেমেৰা অন হৈছে, মই ফ্ৰণ্ট কেমেৰা ইউজ কৰিছোঁ। আৰু ছাত্ৰ বা ছাত্ৰীজনীক ক'ব যে চকু অলপ ব্লিংক কৰা, ব্লিংক এবাৰ চকু মুজিব আকৌ খুলিব, এনেকুৱা কৰিব দিব, তেতিয়াহ'লে সোনকালে হয়। আৰু ওপৰত লিখা আছে টেপ অন ফেচ টু এনৰোল। তো যেতিয়া সম্পূৰ্ণ হ'ব এনেকৈ নীলা আহিব, তাৰপিছত সেই ফেচটোত আপোনালোকে টেপ কৰিব লাগিব, অলপ চুই দিব লাগিব। চুই দিয়াৰ লগে লগে তাৰপিছত আপুনি ইয়াতে একচেপ্ট কৰিব লাগিব যদিহে ষ্টুডেণ্টৰ নাম আৰু ফটো মিল আছে আৰু ষ্টুডেণ্টৰ কনচেণ্ট মতেই এইখিনি কৰা হৈছে বুলি আপুনি একচেপ্ট কৰিব লাগিব। ইয়াতে যে একচেপ্ট বুলি লিখা আছে তাতে ক্লিক কৰিব। ক্লিক কৰাৰ লগে লগে ওৱান ৰেকৰ্ডছ এনেকৈ ক্লিক টু চিংক, চিংক কৰিব লাগিব। চিংক কৰা মানে হৈছে আপোনাৰ এই যিটো ফটো ইয়াতে ক্লিক কৰিছে সেইটো আমাৰ শিক্ষা পৰ্টেলৰ লগত কানেক্ট কৰিব লাগিব, চিংক কৰিব লাগিব। যদি এনেকৈ ঘূৰি থাকে তেতিয়াহ'লে আপুনি বেক হৈ যাব। বেক হৈ গ'লেও আপোনাৰ ফটো আপলোড হৈ যাব, এনৰোলমেণ্ট ছাকচেছফুল হ'ব। তো কেনেকৈ হয় চাওক, ফুল্লি এনৰোলমেণ্ট হৈছে নে নাই কেনেকৈ গম পাব। তো মই আকৌ আহিলোঁ ইয়াতে। তো মই ক্লাছ ফ'ৰৰ আপডেট কৰিছিলোঁ ৰাহফুল জান্নাত বুলি ছোৱালীজনীৰ নাম। তো ইয়াতে চাওক, ইয়াতে ভিউ ইমেজ বুলি দেখা পাব। যদি ফুল্লি এনৰোলমেণ্ট হয় ইয়াতে ভিউ ইমেজত ক্লিক কৰিলে আপোনাৰ এনৰোল যে কৰিছে এনেকৈ ফটো আহিব। মই দুজনী ছাত্ৰীৰ কৰিছোঁ অলৰেডি। তো আপোনালোকেও ছেম এইটো প্ৰচেছত কৰিব আৰু ফুল্লি এনৰোলমেণ্ট হৈ যাব, কোনো চিন্তা নাই। তো ইয়াৰ পিছতো যদি আপোনালোকে বুজি নাপায় তো মোক কমেণ্ট ছেকশ্যনত জনাব, মই আপোনালোকক হেল্প কৰিম যিখিনি পাৰোঁ। তো ভিডিঅ'টি যদি ভাল পায় প্লিজ চেনেলটি ছাবস্ক্রাইব কৰি ৰাখিব। মই শিক্ষাৰ লগত জড়িত যিবিলাক প্ৰব্লেম আপোনালোকে ফেচ কৰে সেইখিনি প্ৰব্লেম ছল্ভ কৰাৰ চেষ্টা কৰোঁ। তো আজিৰ ভিডিঅ'টি এইখিনি, আৰু দীঘলীয়া নকৰোঁ। তো ভিডিঅ'টি চোৱাৰ বাবে বহুত বহুত ধন্যবাদ।